হাতত কি হেতু তার কথা আপনি বিশ্বাস করছি গধুলা তাক মই দেখা পাই আছো যিটো পাইটার আমার এই রুমে সুমেছি কি কব মূর আজিকালি তার লোক মাথা বোলা নাই যদি পলাবলে চেষ্টা করা মই গুলিয়াবলে বাধ্য হম সেইবোৰ বাদ দিয়া সেইবোৰ বাদ দিয়া মই কি কৈছো সেইটো শুনা আহিবানে নাহা সেইটো কথা কোৱা ক'ত মানিবহে আপুনি চেলেঞ্জ দিলেই গতিকে নেৰিব ছোৱালী আমি ঠিক কৰি দিম আপুনি মাত্ৰ বিয়া পতাৰ ব্যৱস্থা কৰক পুখুৰীটো বহুত মাংগলিক ইয়াতে মানুহে বহুত মাংগলিক কাম কৰে হয় নেকি তার মানে মই ইয়াতে ডুবি মরিলে মোর যেখানে মাঙ্গলিক কাম হব সেখানে তোমালকে নকরিলে হব ওহ মই সেইটো কথা কোৱা নাই নহয় পুখুরীটো যে সফা সেইটোহে কৈছো অনামক নামক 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 আহক নামিছো রবা তোমালোক দুইটাকে মই বিরাট বেয়া পাইছো তোমালোকৰ মোৰ প্ৰতি অকণো দয়া মমতা নাই তোমালোক ইমান নিষ্ঠু দেউতা কিন্তু এতিয়া লেকচাৰবোৰ মানে সময় নষ্ট কৰি থাকিলে লাভ নাই দেই ডুবা ডুবা আই ডুবি আছো বাবা আচ্ছা হেৰি নহয় মাছটো ধৰিব লাগিব নেকি ওৱাই মাছটোতো ধৰিবই লাগিব নহলে আপুনি ডুবি মৰাৰ মানে আপুনি ডুব মৰাৰ কি অৰ্থ থাকিল ডুব মাৰি আপুনি মাছটো ধৰি আনিব লাগিব সেইটোহে আচল কথা কিমান ডাঙৰ মাছ ধৰিব লাগিব সেইটো কথা বাবাই নকলে নহয় মাছ মানে মাছ হলেই হল মানে মই খাব পৰা যিকোনো মাছ হলেই হল দৰিকণা মাছ হলে হব মাছ বুলিহে কৈছে বেলেগ একো কোৱা নাই নহয় আৰা মাছ এজনী নে এটা মানে মতা নে মাইকী লাগিল লেথা সেইটো নকলে নহয় এটা বুলিও নকলে এজনী বুলিও নকলে মোৰো সুধিবলৈ নহ'ল তেতিয়ালে বাদ দিয়া একো লাভ নাই কলে কৈছে নামক উফ গগৈ দাকে সুধিব পৰা গ'ল হেঁতেন পাই আপোনাৰ গগৈ দাৰ নাম্বাৰটো আছে নেকি বাদ দিয়ক আপুনি নামক নামি পেলাই আপুনি চিনি পাব নাই বাৰু পানীত নামিম যেতিয়া চিনিটো পাবই লাগিব মা মোৰ মতে এইটো মাইকী মাছেই হ'ব যিহেতু কইনাৰ কথা ল'ৰাৰ কথা হোৱা হ'লে সেইটো মতা মাছ হ'লে তোমাকো বেয়া পাইছো আজিৰ পৰা তোমাৰ লগতো নামাতা নামাতি নামক মৰকগে ডুবকগে ডুব মাৰক ডুব মাৰো যাওঁ ঠিক আছে এফালে যাওক যা ওলাই অহা নাই দেখোন গলেই নেকি উমা ওলাই নাহিলেচোন মোৰ কইনাৰ কাৰণে প্ৰব্লেম হৈ যাব তাকে আকৌ বাপে এটা মই ক'ত বিচাৰি পাম মাছটো কিবা ভাজি থোৱাৰ নিচিনা লাগিছে যে কি হৈছে এইটো এই মূৰ্খ
পানির তলত মই মাছটো জি চেপা মারি ধরিছো ই তার মাক বাপকৰ বিয়া দেখি গৈছে মোর হাতৰ গৰমতে বুইছা কি ভাস খাই গৈছে এ হব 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 বুইছো মাছ হলে হল হব বুইছো বল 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 খুনকালে যাও মুঠতে খুনকালে গৈ খাই দিও বল আই মু গৰি দে গলে যে আরা ভাগ্য ভাল বড়া দেউর কথা মতে যে কাম তো হল আরা হিতেরি গাছ হেৰি চাওঁ ডিউটিলৈ যায় অঁ ডিউটিক লাগি যাওঁ আচ্ছা এতে বহি আপুনি কি চাই আছিল আপোনাকে চাই আছো হেৰি নহয় মোৰ কামটো কি হ'ল আপোনাৰ কাম কি কাম হে কিয় মোৰ ফাইলৰ কামটো ফাইল কি ফাইল ৰে আপুনি পাহৰিলেনে সেইদিনা মই গৈ কেছটো দি থৈ আহিছিলোঁ যে ফাইল হেৰুৱা কেছটো আপুনি তাৰ কাৰণে যে 500 টকা লৈছিল 500 টকা ইমেল এটা ভৰিব কিয় লাগে মোৰ মনত আছে নহয় এইটো আমাৰ এটা নতুন ট্ৰেজেডি মানে এটা বেলেগ কৌশল মই যে ফাইলটো বিচাৰিছো কাৰো গম পাব নালাগে হেৰি নহয় মানে অন্য এটা কথা সুধিবলৈহে আহিছিলোঁ আপুনি যে সুধিছিল কাৰোবাক সন্দেহ কৰে নেকি অঁ কাৰোবাক সন্দেহ কৰে নেকি মানে মই মালিকক সন্দেহ কৰোঁ মালিকো সন্দেহ কৰে মা কচম মালিকক কিয় সন্দেহ কৰে আপুনি নহয় মানে মালিকক ধৰিলে ফাইল ঘূৰাই নাপালেও ফাইলৰ ক্ষতিপূৰণখিনি পাম এইটো বোলে ভাড়াঘৰৰ নিয়ম কোনে ক'লা এই যে আমাৰ গলিত থকা চশমা পিন্ধা মুচ থকা শকতকে সেই মানুহজনে মোক ক'লে গলিত চশমা পিন্ধা শকতকৈ অ নাট মোকাল তোৰ পালাত পৰিছিল আপুনি অ আপুনি মৰিবা খুজিছে একেদিনাই ঘৰ খালী কৰিব লাগিব হেৰি নাথৰ লগত আমাৰ মালিকৰ ভাল সম্পৰ্ক নহয় সেইকাৰণে নাথে আপোনাক এইগিলাখান কথা ক'ব দিছে এইটো ভাড়াঘৰৰ একো নিয়ম নাই ভাগ্য ভাল আপুনি মালিকক নকয় যে মোক কথা আশাৰ কলাক অ হয় নেকি মই একো কথাটো নাজানো নহয় আৰু শুনক এতে ফাইল চাইল যে হৰিছে কাকক পং পংকৈ কৈ নুফুৰিব মহা বিপদত পৰিব আৰু যি কৰে মোৰ কথা শুনি কৰিব বুজিছেনে নাই মা হওঁ কি যে কৰা যায় নহয় মানুহকেইজনক কামটো কৰি দিম বুলি ক'লোঁ হয় কিন্তু এই কথা কেতিয়াকে লৈ যদি মই বেলেগৰ ওচৰলৈ যাওঁ এতিয়া ময়োতো পইচা দিব লাগিব ফাইলকেইটা ঠিকে আছে কিন্তু এতিয়া কামটো কৰি দিওঁ কেনেকৈ চে সেই বেমাৰী মানুহজনৰ আগত মই এতিয়া লাজ পাব লাগিব দেউতাৰ লগৰ মানুহজনৰ আগতো এতিয়া লাজ পাব লাগিব তেৰি কি যে কৰা যায় নহয় হৰি কি হ'লহে মানুহজনক দেখোন একেবাৰে নেদেখাই হ'লো অ' তাৰমানে আমুকাক দৰকাৰে নোহোৱা হ'ল আৰু ন এ কিয়নো তেনেকৈ কৈছে আপোনাকোচোন এইকেইদিন দেখা নাই বৰ ব্যস্ত যেন পাইছোঁ এ নক'বহে কেতিয়াবা আপোনাৰ সেই দিনটো অকণো সময় পোৱা নাযায় একেবাৰে চেকৰি থাকিব লাগে এনেকুৱা অনুভৱ হয় যেন আৰু দুখনমান হাত ভৰি দৰকাৰ আছিলহে কিন্তু কেতিয়াবা আকৌ আপোনাৰ সেই কাম বন নাই এনেই বহি থকাহে দিনটো আপোনাৰ সেই আড্ডা মাৰি থাকোঁতেই যায় অ' আপুনি বহি লওকচোন মই ইয়াত হেৰি নোৱাৰো নহয় যিমানেই ইম্পৰ্টেণ্ট মানুহ নহওঁ লাগিলে মই তথাপি আপোনাৰ অফিচত বহাৰ মোৰ দক্ষতা নাই মই এজন সাধাৰণ পিয়নহে আপুনিহে মোক আপুনি আপুনি বুলি কৈ থাকে কিন্তু আমাৰ অফিচৰ বাকীসকলে মোক ঐ তই এনেকৈ বুলিয়েই কয় আনকি সৰু ল'ৰাখিনিও মোক তেনেকৈ বুলিয়েই কয় অৱশ্যে মই বৰ এটা বেয়া নাপাওঁ কাৰণ মই জানো নহয় মোৰ মৰ্যাদা কিমান হেৰি আপুনি কমপ্লেক্সিটিত ভুগিছেহে মইহে এতিয়া বৰ চিন্তাত পৰিছোঁ চিন্তা কিহৰ চিন্তা অ' এই পাত্ৰবাবুৱে আপোনাক বৰকৈ দিগদাৰী কৰিছে নেকি হেই সেইটো দিগদাৰ কৰিলে এতিয়া তাৰহে দিগদাৰ হ'ব মানুহ দুজনৰ কাম এটা কৰি দিম বুলি গাত ল'লোঁ তাকে এতিয়া কেনেকৈ কৰোঁ সেইটোহে ভাবি আছোঁ গাত ল'লে মানে হেৰি মালটো ল'লে নেকি তেত কিনো কথাবোৰ কয় নহয় টকা লৈ মই কেতিয়াও কাম নকৰোঁ এজন বেমাৰী মানুহ ভালকৈ খোজেই কাঢ়িব নোৱাৰে এজন মোৰ দেউতাৰ মোমায়েকৰ গাঁৱৰ হয় দেউতাৰ বাল্যবন্ধু অ' ঘৰৰ মানুহৰ ফাইল ফাইলটো খেলিমেলি আছে যেতিয়া খৰচটো হ'বই একো খেলিমেলি নাই মই চাইছোঁ নহয় চব অ'কে আছে পইচা দিয়া নাই কাৰণে এতিয়ালৈকে ফাইলটোৰ কাম কৰি দিয়া নাই তেতিয়াহ'লে আপুনি এটা কাম কৰক আপোনাৰ ওপৰৰ অফিচাৰৰ লগততো ভাল আপুনি সুবিধাটো নলয় কেলে তাৰমানে মই বুজি পোৱা নাই আৰে বুজিবলৈ কিটো আছে যাৰ যাৰ চাইন লাগে আপুনি ফাইলকেইটা লৈ যাওক ইনডাইৰেক্টলি কৈ দিব আপুনি ওপৰৰ পৰা পঠিয়াইছে বুলি
এনেও আপোনাক আমাৰ ছাৰৰ খাস মানুহ বুলিয়েই সকলোৱে জানে। কথাটো ভাল হ'ব জানো? এ কিয় বেয়া হ'ব হে? হেৰি, এইখন এখন কৰ্মক্ষেত্ৰ। গীতাত পঢ়া নাই কেলে? বোলে ন্যায় আৰু সত্যৰ বাবে কেতিয়াবা অসত্যৰ কাষ চাপিবলগীয়া হয়, তাতে কি লোকচান আছে? আরে কারোবারটো কল্যাণ হব। যাওক যাওক, এনেকে আৰু ৰৈ থাকিলে এতিয়া একো লাভ নহব। যাওক যাম যাম। হেৰি, একো বিপদ চিপদ নহয়তো? এ একো বিপদ নহয় হে, আপুনি একো টকা খোৱা কাম কৰা নাই নহয়। হে ভয় কৰিছে কি হয়? যাওক যাওক, একো নহয়, যাওক। হেৰি যাওক যাওক, আপুনিও মোৰ লগত যাব নেকি? নহয়। হেৰি, কিনো কথা কয় হে, খুচুৰা পইচা আছে যদি তামোল এখন খাবলৈ দিয়কচোন। খুচুৰা? অ, অথনি গাড়ীত আহোঁতে দিছিল নেকি? এই দুটকা হ'ব হ'ব, একো নহয় একো নহয়, আপুনি যাওক। তামোলখনৰ খৰচটোকে ওলালে। আমাৰ শইকীয়ানীয়ে আজি কেইদিনমানৰ পৰা এই সমাজ সেৱাতে লাগি আছে। গিৰিয়েক ঘনীয়েকৰ কাজিয়া আটাইতকৈ সহজ আৰু সৰল উপায় হৈছে ডিভোৰ্চ। অ, হৈ গ'ল মানে এপ্ৰুভেল হ'ল? অ, সোনকালে হৈ গ'ল। নহয় নহয়, আজি নাহিব, কালিলৈ আগবেলাতে আহি লৈ যাবহি। ভাড়াঘৰ আগবঢ়াইছে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া, গুড নাইট এডভান্স এক্টিভ প্লাছ, মিন্ট্ৰা, দ্য ৰোড ষ্টাৰ, ইণ্ডিগো পেইণ্টছ, ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ, হকিন্ছ, নাইল শ্বেম্পু, ৰূপা ফ্ৰণ্ট লাইন, ইয়ে আৰাম কা মামলা হে। অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ্ত, 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ, টোৰিটছ, ডাইনাশোপ, এছ বি আই লাইফ, পালছ কেণ্ডি, কুইকাৰ ৰোটছ, ফুৱেল ফৰ দ্য ৰিয়েল ফিট, অফিচাৰ চইচ, নেচলে মেগী, এয়াৰটেল পোষ্টপেড প্ৰমিজ আৰু কালাহিট। নাথ আৰু শইকীয়ানী একেলগে কথা কি হে? আহক আহক, ভিতৰলৈকে আহক। অ, তলা মাৰি থৈ আহিলো নহয়। এই নালাগে নালাগে, আমি ভিতৰত বহি চাহ মেল পাতিবলৈ অহা নাই। হেৰি বৰা, আপোনাৰ কথাটো মই ক'লো। কথা কি কথা? কিয়, আপোনাৰ বিয়া পতাৰ চেলেঞ্জৰ কথাটো? কথাটো শুনি মই ৰোৱাই নাই, বৰ ভাল লাগিল খবৰটো পাই। বিয়া পতাটো ভাল খবৰ, কিন্তু এগৰাকী পত্নী থকা অৱস্থাত এই বয়সত বিয়া পতাৰ কথাটো চিন্তা কৰাটো বৰ ভাল কথা নহয় নেকি শইকীয়ানী? হেৰি বৰা, আপুনি চহত বিয়া পাতিবলৈ ওলোৱা নাই নহয়, আপোনাৰ শ্ৰীমতী আপোনাক এৰি মাকৰ ঘৰত আছে, আহিবলৈ ইচ্ছা কৰা নাই, সেইবাবেহে বিয়া কৰাব ওলাইছে। নাই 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 নাথ, মই ঘৰলৈ আহি বহুত সময় কথাটো চিন্তা কৰিলোঁ, কথাটো বৰ ভাল কথা নহ'ব। তেওঁ আজি অহা নাই, কালিলৈ আহিব, তাতে এগৰাকী থকা অৱস্থাত আন এগৰাকী বিয়া কৰাব নোৱাৰি নহয়। সেইকাৰণে মই লৰালৰিকৈ আহিছোঁ। চাওক, তালাক দিয়াৰ ব্যৱস্থাটো মই কৰি দিম, মানে ডিভৰ্চ। অ, ডিভৰ্চ দি দিয়ক। আমাৰ শইকীয়ানীয়ে আজি কেইদিনমানৰ পৰা এই সমাজ সেৱাতে লাগি আছে। গিৰিয়েক ঘনীয়েকৰ কাজিয়া আটাইতকৈ সহজ আৰু সৰল উপায় হৈছে ডিভৰ্চ। আপোনাৰতো সমস্যাই নাই, কাৰণ ল'ৰা ছোৱালী নাই, ফটকে ডিভৰ্চটো হৈ যাব, মুঠতে কাগজ এখনত চহীটো মাৰি দিব আৰু কাম হৈ যাব। মই এটা কথা বুজি পোৱা নাই শইকীয়ানী, আপুনি এগৰাকী নাৰী হৈ বৰানীৰ ফালেহে মাত মাতিব লাগিছিল? আমাৰ এই সেৱাত নাৰী পুৰুষ বুলি কোনো কথা নাই, মুঠতে মূল লক্ষ্য হ'ল ডিভৰ্চ। একো চিন্তা কৰিব নালাগে বৰা, আপুনি আপোনাৰ জেদ নেৰিব, নহ'লে চিৰদিন এই ঘৰটোত অকলশৰীয়াকৈ থাকিব লাগিব, এদিন কোনেও গম নোপোৱাকৈ মৰি থাকিবও পাৰে। সেইবাবেই কৈছোঁ, ডিভৰ্চ দিয়াৰ ব্যৱস্থাটো মই কৰি দিম আৰু লগে লগে আপোনাক ছোৱালীও বন্দোবস্ত কৰি দিম। বৰাও, আপুনি আমাক শত্ৰু বুলি নাভাবিব, কিবা এটা টান আছে কাৰণে চেকুৰি আহিছোঁ, নহ'লে আমাৰ ইয়াত কি স্বাৰ্থ থাকিব পাৰে, অকলশৰে চিৰদিন থাকিব নোৱাৰি নহয়। এদিন দুদিন আমি মাতষাৰ দি থাকিম, সদায়তো আৰু এনেকৈ নোৱাৰিম, তেতিয়া বুঝছে বৰা, অকলশৰীয়া মানুহ কেতিয়াবা চুইচাইড কৰাৰো এটেম্প্ট কৰে। অঁ, নহয় মানে মই কথাটো কৈছোঁ, চিন্তা কৰক, আমি আছোঁ। অঁ, আমি আছোঁ, এখেতক অকলশৰে চিন্তা কৰিবলৈ দিয়ক, বলক নাথ, আমি আহোঁ। আহক। আহিছোঁ। ফাইলৰ কামটো যে ইমান সোনকালে হৈ যাব মই ভবাই নাছিলোঁ। আচ্ছা, ফাইলৰ কামবোৰ যদি ইমান সোনকালে কৰি দিবই পাৰি,
বছৰ বছৰ ইয়াত ফাইলবোৰ কিয় জমা কৰি থৈ দিয়ে? কোনেও পাত্তাও নাপায়। ধুত নাপায় দেই। অহ, মানুহজনলৈ এটা ফোন কৰি লওঁ। নাম্বাৰটো ক'ত থৈছিলোঁ? অহ, ইয়াতে আছে। মনটো কিবা এটা ভাল লাগি গৈছে। হেল্ল', হয়, মই পেঞ্চন অফিচৰ পৰা কৈছোঁ। মুন কাকতি, সেইদিনা যে আহিছিল, আপোনালোকৰ কামটো হৈ গ'ল? অঁ, হৈ গ'ল মানে এপ্ৰুভেল হ'ল। অঁ, সোনকালে হৈ গ'ল। নহয় নহয়, আজি নাহিব, কালিলৈ আগবেলাতে আহি লৈ যাবহি। কি পইচা? কিহৰ পইচা? আপোনালোককচোন, সেইদিনাই কৈছোঁ, মোৰ লগত সেইবোৰ কোনো কথা নাই। মৰমতে দিব খুজিছে যদি সিদিনা অহা বৰ্তাজনক ক'ব মোলৈ আশীৰ্বাদ কৰিবলৈ, হয়, যাতে মই এজনী ধুনীয়া ভাল ছোৱালী পাওঁ। ঠিক আছে, হ'ব দিয়ক, ৰাখিছোঁ। অ', ইটো ফাইলৰ মানুহজনৰ ফোন নম্বৰ চোন নম্বৰ নাই নহয়। আহ, হ'ব, দেউতাৰ পৰাই ঘৰত লৈ মই ফোন এটা কৰি দিম। কি হৈছে গিলাখান? কি হৈছে? মোৰ ফাইলটো চহী কৰি আনবাৰ তই সাহস ক'ত পালি? ফাইল? এইবোৰ আপোনাৰ ফাইল নেকি? অহ, একদম গম নাপাওঁ জানেনে, অফিচত থকা চব ফাইল আপোনাৰ পৈতৃক সম্পত্তি। এই কথাৰা, কি হৈছে গিলাখান? কি হৈছে? মোৰ ফাইলটো চহী কৰি আনবাৰ তই সাহস ক'ত পালি? ফাইল? এইবোৰ আপোনাৰ ফাইল নেকি? অহ, একদম গম নাপাওঁ জানেনে, অফিচত থকা চব ফাইল আপোনাৰ পৈতৃক সম্পত্তি। ছিনিয়ৰক কিন্তু তই অভদ্ৰ কৰছা দেই। বেয়া নাপাব, এই ফাইলখিনি একদম লিগেল ফাইল, জেনুইন ফাইল। এই ফাইলকেইটা ইমান দিনে আপুনি পেলাই থৈ দিছিল, মই এতিয়া পাৰিলেও মই কামটো কৰি আনিলোঁ। কিয় কৰিবি তই? কিয় কৰিবি তই? সামান্য এল ডি এ হৈ সাহস ক'ত পালি? সাহস? সাহস মোক মোৰ এই চকীখনে দিছে, মোক মোৰ টেবুলখনে দিছে, মোক মোৰ কৰ্মই দিছে। চৰকাৰে মোক ইয়াত চাকৰি কৰিবলৈ দিছে মানুহৰ কাম কৰিবৰ কাৰণে। একদম ইলিগেলি কৰা নাই মই। ইলিগেল লিগেল মোৰ দৰকাৰ নাই, মোৰ ফাইল মোক লাগে। মইতো নিদিম, মই এই ফাইলকেইটাৰ কাম কৰি আনিছোঁ, মই তেওঁলোককহে দিম। মই তোৰ ওপৰত ওপৰৱালাক কমপ্লেইন কৰিম, তই অনিয়মিতভাৱে ফাইলৰ ওপৰত হাত দিছা। যি কৰে কৰক, যাওক, মই জানো যে মই একদম লিগেলি কাম কৰিছোঁ, মোৰ তাত কোনো ভয় কৰিবলগীয়া নাই। ঐ, ফাইলকেইটা চহী কৰাৰ নামত কিমান টকা লৈছা? হ'ব, এক টকাও লোৱা নাই আৰু কেতিয়াও নলওঁ। কথা ক'ব আহিছা, যুধিষ্ঠিৰ হলছা, তই ক'লি মই তাক বিশ্বাস কৰিলোঁ। এই দুটা ফাইলত 15,000 কমেও 30,000 30,000 পালেহেঁতেন, হয় নেকি? এটা কাম কৰক, এইখন দলিল ইয়াত লিখি দিয়ক যে এই দুটা ফাইলৰ বাবদ আপুনি 30,000 পালেহেঁতেন। মই তেওঁলোকক ফোন কৰি 30,000 আপোনাৰ জেপত ভৰোৱাই দিম। লিখক, এইটো পেইন লিখক, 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 লিখক। তামচা কৰছা মোৰ লগত? ও, সাধা মানুহ বাছা নহয় মোক। চাই থাক, তোৰ ওপৰত মই কেছ দিম, পইচা খাই ফাইলত চহী কৰা বুলি। হয় নেকি? আচ্ছা, ময়ো তেতিয়াহ'লে এটা কাম কৰোঁ, আপোনাৰ ইয়াৰ ফোনৰ পৰাই এটা তেওঁলোকলৈ ফোন কৰোঁ আৰু কমপ্লেইন কৰিবলৈ কওঁ যে আপুনি এই ফাইলকেইটাৰ বাবদ পইচা 30,000 খুজিছে, আৰু মই কমপ্লেইন কৰিলে ক'ত কমপ্লেইন কৰোঁ আপুনিতো গম পাইছেই চাগে। ঐ, ফোনটো থোৱাচোন, ফোনটো থোৱা, তয়ো আৰু। শুনি অক সৰ্বজন আমাৰ বচন, ভাড়া ঘৰৰ কিছু কথা শুনা বিৱৰণ, ভাড়াঘৰ।
ঘৰ আগবঢ়ালে আমুল দ্য টেষ্ট অফ ইণ্ডিয়া গুড নাইট এডভান্স এক্টিভ প্লাছ মিন্ট্ৰা দ্য ৰোড ষ্টাৰ ইণ্ডিগো পেইণ্টছ ডট প্ৰুফ এণ্ড ৱাটাৰ প্ৰুফ হকিন্স নাইল শ্বেম্পু ৰূপা ফ্ৰণ্ট লাইন ইয়ে আৰাম কা মামলা হে অব পাইয়ে 25 ৰুপিজ কা টুথব্ৰাছ মুফ 65 ৰুপিজ কে এংকৰ হোৱাইট টুথপেষ্ট কে সাথ টৰিটছ ডাইনাশোক এছ বি আই লাইফ পালস কেণ্ডি কুইকাৰ ওটছ ফুৱেল ফৰ দ্য ৰিয়েল ফিট অফিচাৰ চইচ নেচলে মেগী এয়াৰটেল পোষ্টপেইড প্ৰমিছ আৰু কালা হিট।